পরম্পরাগত আমার বৈশিষ্ট্য আছে, সেই বৈশিষ্ট্যবিলাক লাহে লাহে আমি হেলোবার উপস্থাপন করব। আর আজি আমার সরকার অহার পিছত কেন্দ্রীয় সরকার হোক, রাজ্য সরকার হোক, মহিলাঙ্গরিয়া হোক, আমার ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া হোক, আমার সরকার অহার পিছত আমি আটাইতকৈ ভাল গুরুত্ব দিয়ে বিষয়টি হয়েছে আমার বিভিন্ন জাতি জনগোষ্ঠীর পরম্পরাগত যেগুলা তেখেতসকলৰ কলা সংস্কৃতি, যেবিলাক আমাৰ আৰ্থিকভাৱে স্বচ্ছতা স্বচ্ছল হোৱাৰ যিবিলাক উপক্ৰম আগত আছিল সেইবিলাকক যাতে পুনৰুদ্ধাৰ কৰি আমি সকলোৱে নিজৰ মাজত স্বাৱলম্বী হ'ব পাৰোঁ আৰু হেৰুৱা যিবিলাক ঐতিহ্য পৰম্পৰা সেইবিলাক ঘূৰাই আনি প্ৰতিটো সৰু বৰ জাতি জনগোষ্ঠীক যাতে আমি আগন্তুক দিনত তেওঁলোকে মূল যাতে পাহৰি নাযায়, তেওঁলোকৰ অৰিজিন যাতে পাহৰি নাযায় আৰু একেলগ কৰি সকলোকে এটা ফুলৰ মালাৰে গাঁঠি সকলোকে এখন বৃহত্তৰ এখন সমাজ গঠন কৰাৰ কাৰণে আমাৰ যি চেষ্টা সেই চেষ্টাৰ ফলশ্ৰুতিত আজি নৰ্থ ইষ্ট কাউন্সিলৰ জৰিয়তে এই আঢ়ৈ কোটি টকাৰ তিনিখন আঁচনি দুবছৰ আগতে চেষ্টা কৰিছিল, ট্ৰাই কৰিছিল, কৰা নাছিল, কিন্তু যোৱা প্ৰায় এবছৰ আগত আমি বিগত যেতিয়া মোৰ ডিষ্ট্ৰিবিউচন কৰিলোঁ প্ৰসংগৰ ৰাভা ডাঙৰীয়াই আমাৰ ৰশী ৰাভা ডাঙৰীয়াই লগে লগে মই তেতিয়াৰ যিজন উচ্চপদস্থ বিষয় আছিল তেওঁলোকৰ লগত কথা বতৰা পাতি কমিশ্যনটো নিব লগা হ'ল, মানে নহ'লে নহয় কামটো তাৰপিছত আমি কামটো এটা আজিৰ চেপত আজি আনিবলৈ সক্ষম টেনশ্যন হৈ গ'ল, এতিয়া কাম আৰম্ভ হ'ল, টেণ্ডাৰ হৈ গ'ল, কাম আৰম্ভ হ'ব। মোৰ এটা অনুৰোধ জাতীয় ভক্তি ৰাখি থকা মানুহে কিন্তু বেলেগ বাহিৰৰ মানুহে আমাক বেলেগক কথা ক'ব নালাগে, আমাৰ মাজত আমি ইটোৱে সিটোৱে ইজনৰ ইজনৰ প্ৰতিস্পৰ্ধাটো দৰকাৰ, আমাৰ মাজত কম্পিটিশ্যনটো দৰকাৰ, কিন্তু কম্পিটিশ্যনটো হেলথি হ'ব লাগে। অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত ৰাভা জনগোষ্ঠী অন্যতম এটা জনগোষ্ঠী আৰু বিটিচি অংশত বসবাস কৰা ৰাভা ভাই ভনীসকলৰ সৰ্বাংগীন উন্নয়নৰ স্বাৰ্থত আজি তিনিখন আঁচনিৰ প্ৰথমখন আঁচনি আজি আমি আনুষ্ঠানিকভাৱে ইয়াত আধাৰশিলা স্থাপন কৰোঁ। প্ৰায় 90 লাখ টকাৰ প্ৰথমখন আঁচনি, সৰ্বমুঠ 2.5 কোটি টকাৰ তিনিখন আঁচনি অনুমোদন জনাইছে নৰ্থ ইষ্ট কাউন্সিলে আৰু ইতিমধ্যে তাৰ টেণ্ডাৰ ইত্যাদি প্ৰক্ৰিয়া সমাপ্ত হৈছে। আৰু ইয়াত তিনিটা চেণ্টাৰ, এটা টংলা, এটা ওদালগুৰিত, এটা খৈৰাবাৰীত, তিনিটা বেলেগ বেলেগ ইয়াৰ কাৰ্যক্ৰমণিকাৰে তিনিটা কেন্দ্ৰ ইয়াত প্ৰতিষ্ঠা হ'ব। ৰাভা জনগোষ্ঠীটোৰ সৰ্বাংগীন বিকাশ, ৰাভা সাহিত্য, ৰাভা কৃষ্টি, সংস্কৃতি, সভ্যতা, এই সকলোবিলাক দিশ সামৰি ৰাভা যিসকল আমাৰ ভাই ভনী আছে তেওঁলোকক যাতে আমি আগন্তুক দিনত আমাৰ বৈশিষ্ট্যখিনি ধৰি ৰাখি এই জাতিটোৰ সংৰক্ষণ আৰু সংবৰ্ধন, ভাষা কৃষ্টি সংস্কৃতি সভ্যতাৰ সংৰক্ষণ কৰিব পাৰোঁ, তাৰ কাৰণে এই আঁচনিকেইখন হাতত লোৱা হৈছে।